কবিতাৰ শিৰোনাম ফাগুনৰ হাঁহি। ফাগুন হৰে কি লৰে, সেমেকা এচাতি শীতল বতাহত কিমানৰ বুকুৱেদি ৰং নিগৰে। স্বাভিমানী ফাগুনৰ অহংকাৰত সেউজীয়াবোৰ সৰা পাত হৈ দূৰ হৈতে সৰে। বীৰষৰ ডালত ফাগুন নামি গছ লটিকাই পিন্ধে আলুখোৱা ধূলিৰ আচ্ছাদন। ফাগুনৰ হাঁহি সৰা পাত চুপনি, সেউজীয়াৰ সত্তা হেৰুৱাই শংকাগ্ৰস্ত সৰা পাতে বসন্তলৈ শ্বেতপত্ৰ লিখে। ফাগুন তুমি হাঁহিব খুজিলেও মই হাঁহিব পৰা নাই। ফাগুনী পৰশত কৃষ্ণচূড়াই হাঁহে, পলাশ শিমুলু মদাৰে ৰঙৰ মেহফিল পাতে। সোণাৰুৱে হালধীয়া পিন্ধে, নাহৰৰ গাটো ৰঙৰ ফলগোহৰে। বেলি ফুলে সূৰ্যমুখী হৈ স্বাভিমানত আকাশলৈ যায়। দূৰণিবতীয়া পক্ষীজাকে অৰণ্যক সমাৱেশত সোধা বঢ়ায়, বিলে বিলে জলকেলি খেলে। শীতল বতাহ ছাতিত হালি জালি ফাগুন কি যে উন্মত্ত। শিৰোনামাত লিখিব নেকি ফাগুনী পছোৱাৰ অহেতুক তাণ্ডৱ। ভাবি ভাবি পাৰ পোৱা নাই, পিতায়ে বন্ধোৱা ভঙা প্ৰজাতি সুৰক্ষিত হৈ থাকিবনে নাই। চিন্তাৰ সাগৰত একুৰা জীয়া অনল, আই ৰচুপনিত ফাগুনৰ কিৰিলি। ৰঙৰ আভা নমাই ফাগুনী হাঁহিলেও মই হাঁহিব পৰা নাই। ফাগুনৰ প্ৰলেপত গগনচুম্বী অট্টালিকাবোৰ কৃষ্ণচূড়া নাহৰে ৰঙীন কৰি ৰাখিলেও ফুটপাথৰ বুকুত কিমান অঘৰীৰ ঘৰ ফাগুনে হয়তো দেখা নাই। ফাগুনৰ ধূলিয়ৰী গোন্ধত ফুটপাথৰ ৰাজকুমাৰীয়ে হাঁহিব খোজা নাই। কৰ্পটিকৰ দুহাতত ফাগুনৰ ৰংবোৰ এতিয়াও নমা নাই। ফকাটোৰৰ ৰুটি নাই, ৰুটিৱালাৰ ভোক নাই। স্বপ্ন সম্ভাৰৰ মূৰ্ত প্ৰকাশ ভংগীত ফাগুনে ৰক্তিমৰ বোলনিত যাচিলেও স্বপ্নবনত বহু জীৱনে আজিও ফাগুন দেখা নাই। কথাবোৰ এতিয়াও শেষ হোৱা নাই। ফাগুন মোৰো প্ৰিয়, বহু জীৱনৰ দুখৰ পিয়াহে মোক ফাগুনক চুমিব দিয়া নাই। ফাগুন ৰঙৰ আবদাৰ সহায় তুমি হাঁহিব খুজিলেও মই হাঁহিব পৰা নাই।